নমস্কাৰ নিউজ ইনসাইড আসাম ইউটিউব চেনেলটোৰ সমদৰ্শকসকলক আমাৰ অন্য এটা নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ আজি হৈছে 12 ফেব্ৰুৱাৰী আৰু আজি আমাৰ আটাইকেইটা খবৰেই অতিকৈ জৰুৰী খবৰ গতিকে ভিডিঅ'টো অলপো স্কিপ নকৰাকৈ শেষলৈকে চাই যাব লগতে আমাৰ চেনেলটোক ছাবস্ক্ৰাইব কৰি ভিডিঅ'টোত একোটাকৈ লাইক কৰি আমাক উৎসাহিত কৰিবলৈ একেবাৰে নাপাহৰিব গতিকে আৰু বেছি সময় পলম নকৰি আহকচোন আজিৰ আমাৰ ভিডিঅ'টো আৰম্ভ কৰোঁ আজিৰ আমাৰ প্ৰথম খবৰটি এটা গুৰুত্বপূৰ্ণ খবৰ এটা জানিবলগীয়া খবৰ কাৰণ এতিয়াৰে পৰা অভিভাৱকসকল হৈ পৰক সাৱধান কাৰণ যিকোনো মুহূৰ্তত মৰমৰ চলেৰে দুৰ্বৃত্তই চলাব পাৰে ভয়ংকৰ কাণ্ড আপোনাৰ সন্তানৰ লগত গুৱাহাটী মহানগৰীত দিন দুপৰতে সংঘটিত হৈছে এটা ভয়ংকৰ এটা চাঞ্চল্যকৰ ঘটনা মৰম কৰা চলেৰে ডেৰ বছৰীয়া কন্যা শিশুক অপহৰণ দুৰ্বৃত্তৰ খানাপাৰাৰ উৰণীয়া সেতুৰ সমীপত সংঘটিত হৈছে এই চাঞ্চল্যকৰ ঘটনাটো দোকান দি জীৱন নিৰ্বাহ কৰা এগৰাকী মহিলাৰ শিশুক দিন দুপৰতেই অপহৰণ কৰিছে দুৰ্বৃত্তই বিগত কেইবাদিনো ধৰি মহিলাগৰাকীৰ দোকানলৈ আহিছিলে এজন যুৱক যুৱকজনে প্ৰায়ে এই শিশুটিৰ লগত সময় কটোৱা প্ৰত্যক্ষ কৰিছে শিশুটিৰ মাতৃয়ে অনুৰূপ ধৰণে আজিও দোকানলৈ আহি খেলি আছিলে যুৱকজনে শিশুটিক সেই যুৱকজনে লৈ যোৱা প্ৰত্যক্ষ কৰে একাংশ লোকে এই মুহূৰ্তত জনাইছোঁ গুৱাহাটী মহানগৰীত দিন দুপৰতেই সংঘটিত হৈছে এক অপহৰণৰ ভয়ংকৰ ঘটনা এই মুহূৰ্তত জনাইছোঁ আজিৰ আমাৰ পৰৱৰ্তী এটা জানিবলগীয়া খবৰ এতিয়াৰে পৰা আধাৰ কাৰ্ড নাথাকিলেও আপুনি লাভ কৰিব লাগে অৰুণোদয় আঁচনিৰ পৰা আৰম্ভ কৰি বৃদ্ধ পেঞ্চন ৰেচন কাৰ্ড আৰু জব কাৰ্ড ইয়াৰ পিছতো অসমত বঞ্চিত হৈ আছে 27 লাখ লোক হয় এই মুহূৰ্তত জনাইছোঁ এটা গুৰুত্বপূৰ্ণ খবৰ আধাৰ কাৰ্ড নাথাকিলে বঞ্চিত হ'ব নালাগে আঁচনিৰ পৰা কোনো ধৰণৰ আঁচনিৰ পৰা বঞ্চিত হ'ব নালাগে যদি আপোনাৰ হাতত আধাৰ কাৰ্ড নাই এই কথা কোনে কৈছে আৰু কি মন্তব্যত কৈছে সবিস্তাৰ জনাম আমাৰ আজিৰ ভিডিঅ'ৰ জৰিয়তে আধাৰ কাৰ্ড নথকা লোকেও লাভ কৰিব লাগে অৰুণোদয় আঁচনি ৰেচন কাৰ্ড জব কাৰ্ড সকলো বৃদ্ধা পেঞ্চনৰ পৰা আৰম্ভ কৰি সকলো অন্যান্য সুবিধা আধাৰ কাৰ্ড এপ্লাই কৰা শ্লিপখন থাকিলেই আপুনি পাব সকলো সুবিধা কিন্তু ইয়াৰ পিছতো অসমৰ 27 লাখ মানুহে পোৱা নাই এই সুবিধাসমূহ অসমৰ 27 লাখ মানুহৰ আধাৰ কাৰ্ড নাই NRCত নাম নথকা 16 লাখ লোকৰো আধাৰ কাৰ্ড নাই ঠিক একেদৰেই NRCত নাম থকা 8 লাখ লোকৰো আধাৰ কাৰ্ড নাই চৰকাৰৰ পৰা ইয়াৰ উত্তৰ বিচাৰিলে AIUDFৰ বিধায়ক আমিনুল ইছলামে আধাৰ কাৰ্ড নাথাকিলে বঞ্চিত হ'ব নালাগে কোনো আঁচনিৰ পৰা এনে মন্তব্য দিছে লগতে কৈছে আধাৰ কাৰ্ড নথকা লোকেও পাব লাগে অৰুণোদয় আঁচনি ৰেচন কাৰ্ডৰ সামগ্ৰী জব কাৰ্ড আৰু লগতে বৃদ্ধ পেঞ্চনৰ অন্যান্য সুবিধাসমূহ এই মুহূৰ্তত জনাইছোঁ আজিৰ আমাৰ পৰৱৰ্তী জৰুৰী খবৰ এটা জানিবলগীয়া খবৰ আগন্তুক 16 ফেব্ৰুৱাৰীত ভাৰত বন্ধৰ ঘোষণা কৰা হৈছে হয় আপুনি ঠিকেই শুনিছে অহা 16 ফেব্ৰুৱাৰীত ভাৰত বন্ধৰ ঘোষণা কৰা হৈছে সংযুক্ত কিষাণ মৰ্চাই আহ্বান কৰিছে ভাৰত বন্ধৰ 16 ফেব্ৰুৱাৰীত ৰাষ্ট্ৰীয় ঘাইপথসমূহ অৱৰোধ কৰিব সংগঠনসমূহে ভাৰত বন্ধৰ প্ৰতি সমৰ্থন আগবঢ়াইছে 37টাকৈ সংগঠনে MSPৰ গেৰাণ্টি ঋণ মাফৰ দাবী বন্ধৰ আহ্বান কৃষক সংগঠনৰ এইসমূহ দাবীলৈ বন্ধৰ আহ্বান জনাইছে কৃষক সংগঠনসমূহে গ্ৰাম্য বন্ধৰ সমান্তৰালকৈ 16 ফেব্ৰুৱাৰীত ঔদ্যোগিক ধৰ্মঘটো অব্যাহত থাকিব এই মুহূৰ্তত জনোৱা হৈছে কোনো শ্ৰমিককে কাৰখানাত কাম নকৰিবলৈ আহ্বান দিয়া হৈছে আন্দোলনকাৰী দলসকলৰ ফালৰ পৰা মোদী চৰকাৰৰ বিৰুদ্ধে ঘৰে ঘৰে গৈ প্ৰচাৰ পত্ৰিকা বিতৰণ কিষাণ মৰ্চা শ্ৰমিক সংগঠনৰ প্ৰতিনিধিসকলৰ আনহাতে 13 ফেব্ৰুৱাৰীত দিল্লীত সমদল উলিয়াব কিষাণ মৰ্চা কিষাণ মজদুৰ মৰ্চাকে ধৰি 26টা কৃষক সংগঠনে আজিৰ আমাৰ পৰৱৰ্তী খবৰটি এটা চাঞ্চল্যকৰ খবৰ এটা অতিকৈ জানিবলগীয়া খবৰ এই মুহূৰ্তত জনাইছোঁ এটা ভয়ংকৰ খবৰ এটা বিগ ব্ৰেকিং নিউজ এখন চলন্ত ৰেলৰ ভিতৰত সোমাই যাত্ৰীক গুলিয়ালে ডকাইতে লুণ্ঠন চলোৱাৰ বিৰোধিতা কৰোঁতেই যাত্ৰীক গুলিয়াই দিলে ডকাইতে বিহাৰত জননায়ক এক্সপ্ৰেছতে এই ডকাইতিকাণ্ডৰ চাঞ্চল্যকৰ ঘটনা সংঘটিত হৈছে যাত্ৰীৰ মাজত আতংক সৃষ্টি কৰিবলৈ পিষ্টল দেখুৱাই দিছিলে ভাবুকি এই চাঞ্চল্যকৰ ঘটনাৰ পাছতেই যাত্ৰীৰ ধন সামগ্ৰী লুটি লৈ পলায়ন কৰিলে ডকাইতৰ গোটটোৱে ৰেলত গুলীবদ্ধ হোৱা যাত্ৰীগৰাকীৰ নাম মিথু কুমাৰ বুলি জানিব পৰা গৈছে
দৰভংগাৰ পৰা অমৃতসৰ অভিমুখে গৈ থকা জননায়ক এক্সপ্ৰেছত সংঘটিত হৈছে এই ডকাইতি কাণ্ডৰ ভয়ংকৰ লুটপাতৰ চাঞ্চল্যকৰ ঘটনাটো। যাত্ৰীক গুলিওৱাৰ পাছতেই এক ঘণ্টাৰ বাবে ষ্টেচনত আবদ্ধ স্তব্ধ হৈ পৰে ৰেলখন। আজিৰ আমাৰ পৰৱৰ্তী খবৰটি এটা চাঞ্চল্যকৰ খবৰ, এটা কাৰনোম সিঁয়ৰি উঠা খবৰ। হয়, আপুনি একেবাৰে ঠিকেই শুনিছে, ৰাজ্যত পুনৰ ভয়ংকৰ হিট এণ্ড ৰানৰ ঘটনা সংঘটিত হৈছে। এখন তীব্ৰবেগী এল্ট' বাহনে মহতিয়াই নিলে এজন পথচাৰীক। হাজিৰা কাম কৰি ঘৰলৈ উভতাৰ পথতেই মহতিয়াই নিলে সেই লোকজনক। দুৰ্ঘটনা সংঘটিত কৰিয়ে পলায়ন কৰিলে এল্ট' বাহনখন, আৰু তাৰ পাছত আৰক্ষীয়ে খেদি খেদি জব্দ কৰে এল্ট' বাহনখন। গাড়ীখন ৰখাই পলায়ন কৰে দুৰ্ঘটনা সংঘটিত কৰা এল্ট' বাহনখনৰ চালকজনে। দুৰ্ঘটনাত গুৰুতৰভাৱে আহত হৈছে প্ৰদীপ নাথক বৰ্তমান হস্পিটেলত ভৰ্তি কৰোৱা হৈছে। কামৰূপৰ আৰক্ষীয়ে অভিযান চলাই জব্দ কৰে বাহনখন। আঘাতপ্ৰাপ্ত প্ৰদীপ নাথৰ ঘৰ উত্তৰ চাংচকীত বুলি জানিব পৰা গৈছে। দুৰ্ঘটনা সংঘটিত কৰা এল্ট' বাহনখনৰ নম্বৰ AS02AH8628 বুলি জানিব পৰা গৈছে। কামৰূপৰ কপিল দলঙৰ সমীপততেই সংঘটিত হৈছে এই চাঞ্চল্যকৰ পথ দুৰ্ঘটনাটো। এই মুহূৰ্তত জনাইছোঁ আজিৰ আমাৰ পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰ, এটা আজব খবৰ। কাৰণ এই মুহূৰ্তত এজন ভদ্ৰচোৰৰ কাণ্ড দেখি সকলোৱে ধন্যবাদ দিছে। হয়, আপুনি ঠিকেই শুনিছে, মই ভদ্ৰচোৰৰ কথা কৈছোঁ। বিদ্যালয়ত সোমাই চোৰাসক্ত চোৰৰ চাফাই অভিযান। বিদ্যালয়ৰ পানীৰ মটৰ চুৰ কৰিবলৈ গৈ দেখুৱালে ভদ্ৰতা। পানীৰ মটৰ চুৰ কৰি বিদ্যুৎ পৰিবাহী তাঁৰ মেৰিয়াই গ'ল টেপেৰে। অৰ্থাৎ মটৰৰ পৰা যি তাঁৰডাল এৰাই গৈছে, সেই তাঁৰডালত ব্লেক টেপ লগাই থৈ গৈছে সেই চুৰজনে। সুৰাপান কৰিও বিদ্যুৎ পৰিবাহী তাঁৰৰ ভয়াৱহতাৰ কথা নাপাহৰিলে চুৰটোৱে। চুৰ কৰি শিক্ষাৰ্থীৰ সুৰক্ষাৰ প্ৰতিও চিন্তা কৰিলে চুৰটোৱে। বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীৰ প্ৰতি দায়বদ্ধতা প্ৰদৰ্শন কৰিলে সেই চুৰটোৱে। দেৰগাঁৱৰ ইকৰাণী মধ্য ইংৰাজী বিদ্যালয়তেই সুৰাপান কৰা চুৰৰ এই ভদ্ৰতাৰ কাণ্ড, আজব কাণ্ড দেখিবলৈ পোৱা গৈছে। ছাত্ৰ ছাত্ৰীৰ প্ৰতি দায়বদ্ধতা দেখুওৱা চুৰজনক ধন্যবাদ শিক্ষকৰ। আজিৰ আমাৰ পৰৱৰ্তী খবৰটি এটা ভাল খবৰ, কাৰণ যি চিলাই মেচিন আৰু ই ৰিক্সা ফ্ৰীতে বিতৰণ কৰা হৈ আছিলে, সেই ই ৰিক্সা এতিয়া লাভ কৰিব পঞ্চম শ্ৰেণীৰ উত্তীৰ্ণ লোকসকলে। পঞ্চম শ্ৰেণী উত্তীৰ্ণই ই ৰিক্সা পাবলৈ কি কি তথ্য, কি কি নথিপত্ৰ জমা কৰিব লাগিব, ক'ত জমা কৰিব লাগিব, সম্পূৰ্ণ সবিস্তাৰে জনাম এই ভিডিঅ'টিৰ জৰিয়তে। এই মুহূৰ্তত জনাইছোঁ এটা ভাল খবৰ, এটা জানিবলগীয়া খবৰ। পঞ্চম শ্ৰেণী উত্তীৰ্ণই পাব ই ৰিক্সা আৰু চিলাই মেচিন। পঞ্চম শ্ৰেণী উত্তীৰ্ণ হ'লে লাভ কৰিব বিনামূলীয়া ই ৰিক্সাৰ লগতে সম্পূৰ্ণ বিনামূলীয়া ৰূপে চিলাই মেচিন। কেৱল আবেদন কৰক আৰু লাভ কৰক ই ৰিক্সা আৰু চিলাই মেচিন। 80% চৰকাৰী অনুদানতেই আপুনি লাভ কৰিব ই ৰিক্সা, আৰু ঠিক একেদৰেই 80% চৰকাৰী অনুদানতেই আপুনি লাভ কৰিব চিলাই মেচিন। ফেশ্বন ডিজাইন মেচিন আৰু অট'মেটিক পেপাৰ প্লেট মেকিং মেচিন লাভ কৰিব আপুনি। কিন্তু এইসমূহ সুবিধা লাভ কৰিবলৈ আপুনি 17 জানুৱাৰীৰ ভিতৰতেই আবেদন কৰিব লাগিব। এই স্ক্ৰীণত শ্ব' কৰা এই ৱেবছাইটটিৰ জৰিয়তেই আপুনি আবেদন কৰিব পাৰিব। আবেদনকাৰীৰ বয়স 18 বছৰৰ পৰা 50 বছৰৰ ভিতৰত হ'ব লাগিব, তেতিয়াহে আবেদন কৰিব পাৰিব। আৰু লগতে